তথ্য রাজহুয়া করাত বারে বারে অনিহা এসবিআই এসবিআই এটিও জানা নাই কোনে ক্রয় করা বন্দর ধন কোন দলে পালে কাক সুরক্ষা দিবলৈ বারবার চেষ্টা এসবিআই এসবিআই পুনর সময় বান্ধি দিলে ন্যায়ালয় বারে বারে উচ্চতম ন্যায়ালয়ের নির্দেশনাক অবমাননা করার চেষ্টা এসবিআই আংশিক তথ্য প্রদান করে এসবিআই চেষ্টা চলাইছে আভুয়া ভরার ইলেকটোরেল বন্ডর সবিশেষ তথ্য রাজহুয়া করবলৈ বারে বারে অস্বীকার করেছে এসবিআই পরিণতিত নির্বাচন আয়োগে তথ্য রাজহুয়া করার পাছতো উচ্চতম ন্যায়ালয়ের নির্দেশনা কোনে ক্রয় করা বন্ডর ধন কোন রাজনৈতিক দলে লাভ করেছিল তার তথ্য দাখিল করব লাগিব এসবিআই 2019ৰ পৰা বিক্ৰী হোৱা ইলেক্টৰেল বণ্ডৰ তথ্য দাখিল কৰিছে ষ্টেট বেংক অৱ ইণ্ডিয়াই এছ বি আইৰ তথ্যৰ ভিত্তিত বৃহস্পতিবাৰে সন্ধিয়া দুখনকৈ দীঘলীয়া তালিকা ৰাজহুৱা কৰিছে নিৰ্বাচন আয়োগে ইয়াৰে এখন তালিকাত আছে ব্যক্তি অথবা প্ৰতিষ্ঠানে কেতিয়া আৰু কিমান টকাৰ বণ্ড ক্ৰয় কৰিছে তাৰ তথ্য আনখন তালিকাত আছে ৰাজনৈতিক দলসমূহে বণ্ডৰ জৰিয়তে লাভ কৰা ধনৰ তথ্য কিন্তু লক্ষণীয়ভাৱে কোনো এজন ব্যক্তি বা প্ৰতিষ্ঠানে ক্ৰয় কৰা নিৰ্দিষ্ট বণ্ডটোৰ বিপৰীতে সেই ধন কোনটো ৰাজনৈতিক দলে লাভ কৰিছিল সেই সন্দৰ্ভত কোনো তথ্য ৰাজহুৱা কৰা নাই নিৰ্বাচন আয়োগে উদাহৰণস্বৰূপে নিৰ্বাচন আয়োগে দাখিল কৰা তথ্য অনুসৰি 2019ৰ 7 মে তাৰিখে গুৱাহাটী কাৰ্বন লিমিটেডে 1 কোটি টকাৰ 2টা ইলেক্টৰেল বণ্ড ক্ৰয় কৰিছিল নিয়ম অনুসৰি সেই বণ্ড বেংকৰ পৰা ক্ৰয় কৰি কোম্পানীটোৱে চান্দা নিব বিচৰা পচন্দৰ ৰাজনৈতিক দলটোক জমা দিব এতিয়া সেই ৰাজনৈতিক দলটোৱে বণ্ডটোটা বেংকত জমা দিব আৰু তাৰ বিনিময়ত 2 কোটি টকা লাভ কৰিব কিন্তু এছ বি আইৰ তথ্যত উল্লেখ নাই যে গুৱাহাটী কাৰ্বন লিমিটেডে ক্ৰয় কৰি নিয়া বণ্ডটোটা বেংকত জমা দি কোনটো ৰাজনৈতিক দলে সেই ধন সংগ্ৰহ কৰিছিল সেইবাবে শুকুৰবাৰে উচ্চতম ন্যায়ালয়ে এছ বি আইক পুনৰ এক নিৰ্দেশনা প্ৰদান কৰিছে এই নিৰ্দেশনাত কোৱা হৈছে ন্যায়ালয়ে ইলেক্টৰেল বণ্ডৰ সবিশেষ তথ্য দাখিলৰ বাবে এছ বি আইক নিৰ্দেশনা দিছিল কিন্তু তেওঁলোকে বণ্ডৰ নম্বৰ দাখিল কৰা নাই এছ বি আই বণ্ড নম্বৰো ৰাজহুৱা কৰিব লাগিব উল্লেখ্য যে এছ বি আই বিক্ৰী কৰা প্ৰতিটো ইলেক্টৰেল বণ্ডৰ থাকে একো একোটা ইউনিক আইডেণ্টিফিকেশ্যন নম্বৰ যদিও বণ্ডটোত সেই নম্বৰ স্বাভাৱিকভাৱে পৰিলক্ষিত নহয় কিন্তু বিশেষ মাধ্যমত প্ৰতিটো বণ্ডৰ নম্বৰ প্ৰত্যক্ষ কৰিব পাৰি এছ বি আই অডিট ট্ৰায়েলৰ বাবে এইসমূহ নম্বৰ ব্যৱহাৰ কৰে এই নম্বৰটোৰ জৰিয়তেই কোনটো বণ্ড কোন ব্যক্তি বা প্ৰতিষ্ঠানে ক্ৰয় কৰিছে তাৰ তথ্য সংৰক্ষিত হৈ থাকে আনফালে এটা ৰাজনৈতিক দলে আহি যেতিয়া নিৰ্দিষ্ট এখন বণ্ড বেংকত জমা দিব তেতিয়া জানিব পৰা যাব যে ৰাজনৈতিক দলটোক সেই বণ্ডখন কোনে জমা দিছিলে কিন্তু আশ্চৰ্যজনকভাৱে সেই তথ্য ৰাজহুৱা কৰাৰ পৰা বিৰত থাকিল ষ্টেট বেংক সেইবাবেই এছ বি আইক নিৰ্দেশনা প্ৰতিটো বণ্ডৰ বিপৰীতে থকা নম্বৰ কিয় ৰাজহুৱা কৰা নহ'ল সেই কথা 18 মাৰ্চৰ ভিতৰত জনাব লাগিব এছ বি আই নিউজ এক্স রিপোর্ট দ্য ক্রসকারেন্ট।